মই আজি কেবাদিনৰ মূৰত গুৱাহাটী মেডিকেল কলেজৰ এই সুপাৰ স্পেচিয়েলিটি ব্লকত আহিছিলোঁ। যেতিয়া প্ৰথম কেইদিন মই আহিছিলোঁ আই চি ইউত ৰোগী কম আছিলে, জেনেৰেল ৱাৰ্ডত ৰোগী বেছি আছিলে। আজি গোটেই পৰিৱেশটো ওলোটা হৈ আছে, মেক্সিমাম পেচেণ্ট আই চি ইউত আছে, কোনোবাই ইনটিউবেশ্যনত আছে, কোনোবাই অক্সিজেন লৈ আছে। গোটেইখিনি ক'ব গ'লে প্ৰায় এই মুহূৰ্তত 50 ৰোগী ইয়াতে মুমূৰ্ষ অৱস্থাত আছে। আজিও গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত 8 লোকৰ মৃত্যু হৈছে। অধ্যক্ষই কোৱা মতে 4 পেচেণ্ট এনেকুৱা যি শেষ মুহূৰ্তত ঘৰৰ পৰা আহিছে, অৰ্থাৎ হোম আইচলেশ্যন লৈছিল বা ঘৰতে জ্বৰ হৈ আছিল, কথাটো লুকাই থৈছিলে। যেতিয়া অক্সিজেন কম হ'ল ইয়াত আহিলে, অহাৰ 1 পৰা 1.5 ভিতৰত তেওঁলোক মৃত্যুমুখত পৰিলে। সেইকাৰণে মই এটা অনুৰোধ কৰাম যে যিসকল হোম আইচলেশ্যনত আছে বা যিসকলৰ ঘৰত জ্বৰ হৈ আছে, তেওঁলোকে যেন অনুগ্ৰহ কৰি সময়টো নষ্ট নকৰে, তেওঁলোক মেডিকেল কলেজলৈকে চিধা চিধি আহে বা যিকোনো হস্পিটেলত চিধা চিধি আহে। কাৰণ পৰিৱেশটো মোৰ ফেচবুক পেজত এতিয়া আপোনালোকে দেখিলেও গম পাব, পৰিৱেশটো অত্যন্ত দুখ আৰু বেদনাদায়ক। মৃত্যুৰ সংখ্যাই এইকাৰণে বাঢ়িছে, প্ৰথম অৱস্থাত আমি কাকো হোম আইচলেশ্যন দিয়া নাছিলোঁ, আমি হস্পিটেলত ৰাখিছিলোঁ। গতিকে কাৰোবাৰ অক্সিজেন ফল হৈছে, লগে লগে আমি তেওঁলোকক যি ট্ৰিটমেণ্ট হয় আৰম্ভ কৰি দিছিলোঁ। তাৰপিছত মানুহে জেদ কৰিলে যে হোম আইচলেশ্যন লাগে। প্ৰথম কেইদিনমান হোম আইচলেশ্যন লওঁতে অক্সিজেন আদি মানুহে চাই আছিলে, লাহে লাহে ঘৰত থকা পেচেণ্টসকলে অক্সিজেনো নোচোৱা হ'ল, ঘৰৰ মানুহৰ লগত ৰুমৰ ভিতৰতে ঘূৰি ফুৰে। গতিকে তাৰ ফলত তেওঁলোক যেতিয়া মেডিকেল এসময়ত আহি পায়, 90 ভাল হৈ যায়, কিন্তু 10 যেতিয়া মেডিকেলত আহি পায় তেতিয়া আৰু বচাব পৰা অৱস্থাত নাথাকে। মই এগৰাকী ৰোগীক পালোঁ, কোনোবা 40 অক্সিজেন চেচুৰেশ্যনত আহিছে, কোনোবা 48 আহিছে, গোটেইবিলাকে হোম আইচলেশ্যন লৈছিলে। গতিকে হোম আইচলেশ্যন লৈ নিয়মখিনি মানি নচলাৰ কাৰণে লেট ৰিপৰ্টিং হৈছে, আৰু লেট ৰিপৰ্টিং হোৱাৰ কাৰণে প্ৰথম আমাৰ দিনত 4 মৃত্যু হৈছিল, 8 হ'ল, এতিয়া যোৱা 3 প্ৰায় 20-23 ৰোগী প্ৰতিদিনত মৃত্যু হৈছে। আমাৰ ইয়াতে মই যিধৰণে কৈছিলোঁ যে অক্সিজেনৰ নাটনি হোৱাৰ সম্ভাৱনা আছে, তাৰ প্ৰতি লক্ষ্য ৰাখি আমি 2 ক্ৰায়জেনিক অক্সিজেন চিলিণ্ডাৰ আমি ইয়াত বহুৱাইছোঁ, যোনে অন্ততঃ 7 কাৰণে ইয়াত অক্সিজেন ষ্ট'ৰ কৰি ৰাখিব পাৰিব। আমাৰ মেডিকেল কলেজখনত যিমান অক্সিজেনৰ প্ৰয়োজন, প্ৰায় 200 মেট্ৰিক টন অক্সিজেন আমি ইয়াতে ষ্ট'ৰ কৰিব পাৰিম। আজি আমি 2 অক্সিজেন টেংক লগোৱা হৈ গ'ল, আজি ট্ৰায়েল ভিত্তিত আমাৰ অক্সিজেন দিয়া হৈছে, আৰু যদি ভালে ভালে ট্ৰায়েলটো ছাকচেছ হৈ যায়, অহা 2-3 পৰা আমি অক্সিজেন ক্ৰায়জেনিক ল'ব পাৰিম। তেতিয়া চিলিণ্ডাৰ লগাব নালাগে, ডাইৰেক্টলি টেংকীৰ পৰা পাইপলৈকে আহি যাব, আৰু আমাৰ অন্ততঃ মেডিকেল কলেজত 7 অক্সিজেন ষ্ট'ৰ হৈ থাকিব। গতিকে অক্সিজেনৰ নাটনি হ'লেও 7 আমি বাহিৰৰ পৰা আনিব পাৰিম। হাগজিয়া ডাঙৰীয়াৰ অৱস্থাটো যোৱাকালিলৈকে ভাল আছিল, যোৱাকালি তেওঁৰ আকৌ অৱনতি হৈছিলে, কিন্তু আজি তেওঁ আকৌ অলপ ভাল হৈছে। গতিকে হাগজিয়া ডাঙৰীয়া কিন্তু আই চি ইউত আছে আৰু ভেণ্টিলেশ্যনত, উইদাউট ইনটিউবেশ্যন ভেণ্টিলেশ্যনত আছে। তপন গগৈ আজি সুস্থ হৈছে, তেওঁক আমি আছুতীয়া কোঠা এটাত ৰাখিছোঁ, ৰেটত নিগেটিভো হৈছে, কিন্তু তেওঁৰ অক্সিজেন লোৱাত কষ্ট আছে আৰু 4-5 ইয়াত থাকিব লাগিব। আমি যোৱাকালি আপোনালোকে দেখিব, আমি এটা যোৱাকালি আমি এখন মিটিং কৰিছিলোঁ, তাত আমি কিছু প্লেনিং লৈছোঁ, অহাকালি মানে মই দি দিম মোৰ ছ'চিয়েল মিডিয়াত, আপোনালোকে দেখিব। আমি কাহিলিপাৰাত এটা কালাপাহাৰত আই চি ইউ এটা বনাই আছোঁ, অক্টোবৰত আই চি ইউৰ নাটনি হ'ব বুলি মোৰ এটা মনত সন্দেহ হৈ আছে, যে দুৰ্গা পূজা আহিব, মানুহ উৎসৱমুখৰ হ'ব, কেছ বাঢ়িব। তাৰপিছত আমি গুৱাহাটীৰ আয়ুৰ্বেদিক হস্পিটেলত এটা আই চি ইউৰ আমি বনাই আছোঁ, আৰু কামৰূপ জিলাৰ ৰঙিয়া আৰু শিঙিমাৰী হস্পিটেলতো আমি আই চি ইউ বনাই আছোঁ।
আৰু এই গোটেইকেইটা আই চি ইউ মেডিকেল কলেজৰ পৰাই চলিব, অৰ্থাৎ মেডিকেল কলেজৰ মানুহে গৈ আই চি ইউ কেইটা পৰ্যবেক্ষণ কৰিব। অহাকালি আমাৰ ইয়াত এটা নিয়োগৰ এখন সভা আছে য'ত আমি প্ৰায় 200 আই চি ইউ টেকনিচিয়ান নিযুক্তি কৰিম, যাতে নতুন আই চি ইউবোৰ আমি চলাব পাৰোঁ। আৰু অহাকালি আপোনালোক আহিলে গমেই পাব যে অহাকালি আমি স্বাস্থ্য বিভাগত আৰু 1000 নাৰ্ছ আৰু 200 আই চি ইউ টেকনিচিয়ান আমি নিযুক্তি কৰিম, যাতে অক্টোবৰ মাহত যিখিনি আই চি ইউ আমি মুকলি কৰিম তেওঁলোকে যাতে তাত ডিউটি ল'ব পাৰে। এইকেইদিন গুৱাহাটী মেডিকেল কলেজত তেওঁলোক প্ৰশিক্ষণত থাকিব, অক্টোবৰৰ 1 তাৰিখৰ পৰা বিভিন্ন স্থানলৈ যাব। শিলচৰত আই চি ইউ বঢ়োৱাৰ কাম চলি আছে, যোৰহাটত আই চি ইউ বঢ়োৱাৰ কাম চলি আছে, তিনিচুকীয়া ডিব্ৰুগড়ত আই চি ইউ বৃদ্ধিকৰণৰ কাম চলি আছে। গতিকে সমগ্ৰ অসমতে আই চি ইউ চলি আছে আৰু জি এম চি এইচৰ ভিতৰতো আৰু 40খন আই চি ইউ আমি নতুনকৈ আৰম্ভ কৰিম। ইয়াতে নহয়, ইয়াতো আছে আৰু ইমাৰ্জেঞ্চি যিটো ৱাৰ্ড আছিল তাৰ ওপৰ ফ্ল'ৰ আছে। প্ৰায় 1600, মই একদম গণতি কৰি কোৱা নাই, কিন্তু প্ৰায় 1600 গুৱাহাটী মেডিকেল কলেজতে 500 স্বাস্থ্যকৰ্মী, ডক্টৰৰ পৰা ক্লিনিং ষ্টাফলৈকে 500 কৰ্মী এতিয়ালৈকে কৰোণা ৰোগত আক্ৰান্ত হৈছে। মই ওপৰত এতিয়া পাই আহিলোঁ মঙলদৈ গাইনকলজিষ্ট, নলবাৰী গাইনকলজিষ্ট, মেডিচিনৰ ডক্টৰ কেইবাজনো, আমাৰ জিলা হস্পিটেলৰ ডক্টৰো বৰ্তমান ইয়াত চিকিৎসাধীন হৈ আছে। শিশুৰ যথেষ্ট নহয়, শিশুক অলপ ইনফেকশ্যন কম হয়, কিন্তু কোনোবা শিশুৰ যদি ইমিউনো কম্প্ৰমাইজ থাকে, ধৰক আগতে হাৰ্টৰ অপাৰেশ্যন হৈ গৈছে, কিডনীৰ প্ৰব্লেম আছে, লিভাৰৰ প্ৰব্লেম আছে, সেইসকল শিশুৰ অসুবিধা হয় যাৰ ইমিউন ৰেছপঞ্চটো কম আছে। এতিয়া মই এইমাত্ৰ পাইলোঁ বৰ্ণিল ৰয় বুলি শিশু এগৰাকী ওপৰত ট্ৰিটমেণ্টত আছে, 7 বছৰ হৈছে, মাকৰ ক'ভিড হোৱা নাই, মাক লগতে আছে আৰু কষ্টত আছিলে, আই চি ইউত আছিলে, এতিয়া অলপ সুস্থ হৈ আই চি ইউৰ পৰা নৰ্মেল ৱাৰ্ডত আহিছে। এতিয়া লকডাউন মানুহে নামানে, লকডাউন দি পেলাই মানুহে বহুত মন বেয়া কৰে, গতিকে লকডাউন সমাধান নহয়। কিহৰ কাৰণে লকডাউন ঘোষণা কৰিলোঁ? লকডাউনটো যদি নামানে, যেতিয়ালৈকে মানুহে মানি আছিলে লকডাউন দি ভাল আছিলে, আজি যদি মই লকডাউন দিওঁ, লকডাউন নামানে, তাৰপিছত লকডাউন দি কি কৰিব? গতিকে মানুহৰ সচেতনতাটোৱেই মেক্সিমাম। সেইকাৰণে মইতো কেতিয়াবা আপোনালোককো কৈ আছোঁ, আমাৰ কাৰোবাক কৈ পেলাই ভিতৰৰ ফুটেজ অলপ আপোনালোকে, কোনোবা ডক্টৰে আপোনালোকৰ কাৰণে ৰেকৰ্ডিং কৰি দিব, আপোনালোকে মানুহক দেখুৱাব যিটো ভয়াৱহ পৰিৱেশ হৈ আছে, যথেষ্ট উদ্বেগজনক। আজি মই সেইকাৰণে নিজে চাব আহিলোঁ যে মোক, মানে যেতিয়া মানুহৰ মৃত্যুৰ সংখ্যাটো বাঢ়িছে, মইতো স্বাভাৱিকভাৱে অলপ উদ্বেগ হৈ আছিলোঁ। মোক প্ৰিন্সিপাল আৰু ছুপাৰিণ্টেণ্ডেণ্টে ক'লে যে আপুনি নিজে আহি চাই যাওক, যদি লেট কৰি আহে আমি কি কৰিব পাৰোঁ। তেওঁলোকে মোক আজি চাবই মাতিছিলে, মই তাকে চাব আহিলোঁ, ইমান লেট কৰি ৰিপৰ্টিং কৰিছে হোম আইচলেশ্যনৰ পৰা, তেতিয়া আৰু ডক্টৰটো আৰু বচাব পৰা অৱস্থাত নাথাকে। মানে মানুহে প্ৰতিবাদ কৰে আকৌ, মানে ইয়াতে বহুত সমস্যা আছে, ইটো কৰিলে সিটো আপত্তি কৰে, সিটো কৰিলে সিটো আপত্তি কৰে, এইটো মানে যোৱা ছমাহত কিমান যোগ বিয়োগ কৰি থাকিবলগীয়া হৈছে এইটো। আৰু মইতো যিমান পাৰোঁ ৰখাই আছিলোঁ, যেতিয়ালৈকে হোম আইচলেশ্যন ৰখাই আছিলোঁ অসমত মৃত্যুৱে নাছিলে, তাৰপিছত সাংঘাতিক প্ৰেছাৰ আহিলে যে হোম আইচলেশ্যন দিব লাগে, দিয়াৰ পিছৰ ফলাফলটো আপোনালোকে নিজেই দেখিছে। তেতিয়া কয় দিল্লীত অমুক হৈছে, দিল্লীয়ে দিয়ে, কিন্তু দিল্লীত 4000 মানুহ মৰিছে, আমি মানুহ নমৰাকৈ ৰাখি থৈছিলোঁ। মানুহে তুলনা কৰিব লাগে মানুহ নমৰা ৰাজ্য এখনৰ লগত, মানুহে তুলনা কৰে মানুহ মৰা ৰাজ্য এখনৰ লগত, এটা কি ক'ব? এইটো এই যেতিয়ালৈকে ভেকচিন আহি নাপায় বা এটা হাৰ্ড ইমিউনিটি নহয় বোলে 50%ৰ ওপৰ মানুহৰ হৈ গ'ল, তেতিয়ালৈকে এইটো বহুত বেছি প্ৰত্যাহ্বান হৈ থাকিব। সবতছে মোৰ ভয় লাগিছে এইটোৱে যে যদি মানুহ ঘৰৰ পৰা দেৰিকৈ আহে, তেতিয়াহ'লে আমাৰ অসমৰ যিটো এটা ভাল পৰিসংখ্যা আছিল যে আমি মানুহৰ বেমাৰ হৈছে কিন্তু মৃত্যু হোৱা নাই, সেইটো আমি লষ্ট কৰি যাম। মইতো যোৱাকালিও কৈছোঁ যে অলপমান পূজা দেৱালী এইবিলাক এইবাৰ আমি
যিমান পাৰো অকল ধৰ্মীয় যিখিনি মিনিমাম নীতি নিয়ম সেইখিনি পালন কৰি কৰিব পাৰিলে ভাল, তাতকৈ যদি বেছি কৰিব খোজে বিপদ হ'ব।